ফাইনেলি আহি পালোঁ আমি মইনা পুখুৰী। এয়া চাওক মইনা পুখুৰীৰ পৰিৱেশ, অজস্ৰ গাড়ী, অজস্ৰ গাড়ী মটৰ, আমাৰ পাছৰ এয়া মানুহবিলাক চব নামি গ'ল মইনা পুখুৰীত। আপুনি পুখুৰী দিয়া নেকি? তারপরে গরম তামাম গরম, আমি এটা খাইলাম কুহিয়ারের রস, হয় না বাইদেউ? মাথাটা ধাক্কা মারি মারি দেখুন, কেউ পিঠটা ধাক্কা মারি মারি আছে, একদম ঘামি দামি আমি কিবা হয়ে গেছো, বিরাট গরম। বাপরে বাপ, এবার ঘামি দামি ন হয়ে গেছো একদম মানুষ। এটা খাম আমি কুহিয়ারের রস, গোটেকেইটাই সব সব আমি কুহিয়ারের রস খাম। চলি বলি খাইছি দিয়া, তোমাক ইউটিউবত তোলাই দিছো দিয়া, অলপ দামটো কমাই দিবা দিয়া। পুখুৰী আহিলে এখেৰে মৰে তাতে এই কুহিয়াৰৰ ৰস খাব, ধুনীয়া একদম পুৰা কুহিয়াৰৰ ৰস দি আছে, একদম মানে পুৰা ফেণ্টাষ্টিক চোৱা, চাই লওক এইফালে একদম একদম পুৰা। আৰু চবে কুহিয়াৰৰ ৰস খাব ধৰিছে এতিয়া, একদম চেপি দিবা দোকান আহি পালোঁ। এইবিলাক কিবা কিবি এইবিলাক চব মালা চালা শিৱৰ চবখিনি আছে এই দোকানত, এতিয়া আমি লৈ ল'ম শিৱৰ এইবিলাক বস্তু, কিবা কিবি বস্তু লৈ ল'ম। ধুনীয়াকৈ থৈ দিছে, দাদা এই কিমান দাম? এতিয়া আমি জয় মাতাদীৰ এই মাৰি ল'লোঁ মূৰত এখন, এতিয়া আমি যাম ভ্ৰমণ কৰিবলৈ, এতিয়া মানে ওপৰলৈ যাম। আৰু এতিয়া আমি বাইদেউক মাৰি দিওঁ এই পাত দি আছোঁ, এতিয়া বাইদেউক এই পাত ৰ'ব এক মিনিট। দে বই আহিছ নাবা কি ৰাতিপুৱাৰ পৰা একো খোৱা নাই আৰু এতিয়াও নাখাওঁ, অলপ দেৰিকে খাম। গতিকে চব মানুহ এইবিলাক বহুত মানুহ ইয়াত, তাৰমানে পৰিৱেশটো বহুত ভাল লাগে আৰু বহুত গছ চছ একদম মানে পাহাৰ চাহাৰ একদম আছে। আহিব যিবিলাকে অহা নাই, আহিব গৰম, যদিও মানে গাড়ীৰ পৰা নামাৰ লগে লগে অলপ গৰম পাইছিলোঁ, কিন্তু এতিয়া পৰিৱেশৰ লগত এডজাষ্ট হৈ গ'লোঁ, গতিকে ভাল লাগিছে। আহি আহিব সকলোৱে মইনা পুখুৰী পলক। এতিয়া আমি মন্দিৰৰ ভিতৰত সোমাই যাওঁ, ধূপ ধূনা চাকি বন্তি অলপ জ্বলাই লওঁ,
আর আমি স্যান্ডেল টেন্ডেল ইয়াতে থৈ দিম থৈ দিলো মামি আহক মহি গরম পায়ার বার নেই সব মইনা পুকুরের খুঁড়িতে ইয়ার খুব চাকি বন্তি এইবিলাক সব জ্বলাই আছে ময়ো চাকি বন্তি জ্বলাইলো জ্বলাই চলো নাই নেকি চলো এই দেখো চাকি মাছুর ইয়াতে চলো এতিয়া আমি মইনা পুখুৰীত যাবলৈ হ'লে ইয়াৰ পৰা আৰু 2 কিলোমিটাৰমান বুলিব লাগিব খোজকাঢ়ি কাঢ়ি গৈ আছোঁ এনে ভাগৰ লাগে তাতে আৰু ইমান দূৰ এনেকৈ ওপৰলৈ গৈ আছোঁ জিৰাই জিৰাই গৈ যাই থাকিম দে অইনা নহয় সেয়া হৈছে ইয়াৰ ভিউ চাওক সেই ওপৰলৈ উঠি যাব লাগিব হয়খিনি সেই ওপৰলৈ যাব লাগিব ৰ'দো দিছে অলপ ছাইয়া পালে জিৰা মাৰোঁ বাইদেউ বাইদেউ কেনে ভাগৰ লাগিছেনে অনুভৱ কেনেকুৱা বিৰাট ভাগৰ লাগিছে হ'লেও ভগৱানে শক্তি দেই ন দি থাকক ওৱাই ভাগৰ এয়া এইফালে ভিউ চাওক কি ধুনীয়া একদম তাৰপৰা এইফালে কিবা কৰি কষ্ট কৰি কৰি হ'লেও ভিডিঅ' কৰি আহি আছোঁ আপোনালোকক দেখুৱাম বুলি কিবা এটা গতিকে ভিডিঅ'বিলাক আপোনালোকে চাব আপোনালোকৰ কাৰণে কৰিছোঁ চাওক ভাগৰ ধৰিছে ভাগৰ ভাগৰকৈ হ'লেও আমি আৰু মইনা পুখুৰী পোৱাৰ দিশত এয়া চিৰি পালোঁ ইয়াত আমি 4টা চিৰি বগাব লাগিব 4টা চিৰি বগাই বগাই গৈ আমি আচল যিটো মন্দিৰ মন্দিৰৰ আচল নকল বোলা নহয় যিটো মন্দিৰলৈ আহিছোঁ সেই মন্দিৰটো আমি পাম এইটো এয়া 4টা চিৰি বগালোঁ 3টা 4টা 5টা এনেকৈ আমি 4টা চিৰি বগাই আমি মইনা পুখুৰী মন্দিৰটো পাম আহক আপোনালোকেও অৱস্থা কাহিল একদম
গৈয়ে পোৱা নাই বুলি বুলি 400 কিলোমিটাৰমান আহিলোঁ একদম চিৰি বহুত ভাগৰ লাগি গৈছে বহুত অপেক্ষাৰ মূৰত আহি পালোঁ আমি আমাৰ গন্তব্যস্থান মইনা পুখুৰী বহুত ভাগৰ ধৰিছে 400টা চিৰি বগাই বগাই আহি গ'লোঁ দেখুৱাই আছোঁ আপোনালোকক ইয়াৰ পৰিৱেশ মায়ে ইমান দূৰ জেগা বুলি বুলি আহি পেলাই এয়া ইয়াত অকণমান বহি লৈছোঁ গছৰ তলত ধুনীয়া জিৰণি পাইছোঁ এতিয়া অলপমান ভাগৰটো মাৰিছোঁ আৰু ইয়াত বহি মায়েও বহি লৈছে মাইনাও বহি লৈছে তামান ভাগৰ লাগিছিল ভাগত হৈছে সকলোকে চব কলে বম আহিছে চব এতিয়া চাওক এইবিলাক চব মানুহ আমাৰ দৰ্শনাৰ্থী চব বহি আছে ভাগৰত লেলকেল দিছে দি পেলাই বহি আছে এইফালে চাওকচোন অকণমান এইফালে বহি আছে এনেকৈ এইফালে চব বহি আছে আমিও বহি আছোঁ এতিয়া যাম মই অকণমান ভিতৰত আহি পালোঁ মা ভগৱতীৰ মন্দিৰ মানে মইনা পুখুৰী মন্দিৰ এয়া মানুহজন সকলোৰে মনোকামনা পূৰ্ণ কৰে মনেৰে মই মাৰ ওচৰত সকলোৰে ভৰি সেৱা জনাইছোঁ মানুহে মানুহ লোকেশ্যন চাওক ই মজা লোকেশ্যন একদম মজা কিন্তু সৰু বাচ্চা লৈ আহিব নালাগে বহুত কষ্ট হয় বহুত ওপৰলৈ উঠিব লাগে 400টা চিৰি বগাব লাগে সৰু বাচ্চা লৈ আহিব নালাগে গতিকে ইয়াত লোকেশ্যন বিৰাট লোকেশ্যন এয়া দেখিছেনে এয়াই হৈছে মইনা পুখুৰী মই দূৰৰ পৰা দেখুৱাই দিছোঁ আপোনালোকক যাব নোৱাৰি বহুত তলত নামিব লাগে এয়াই মইনা পুখুৰী চব আমাৰ আহি পেলাই চব ইয়াত জিৰণি লৈছে এয়া আমাৰ পাৰ্কিং একদম জিৰণি লৈছে ইয়াতে হৈ পেলাই অলপ মানে ভাল পাইছে কেনে লাগছি এইফালে কাজলি মাতাই নাই চাই নাই কি কাৰণ পাৰোঁ তাৰে কাৰণে ভগৱানৰ ওচৰত আমি ভাইটিহঁতে মোৰ চেনেল থকা বুলি গম পাই ওচৰলৈ আহিলে আহি পেলাই মোৰ চেনেলটোৰ নাম সুধিলে সুধি পেলাই তেওঁলোকে ছাবস্ক্ৰাইব কৰিবলৈ মানে বহুত আগ্ৰহী বহুতবাৰ সুধিছে তেওঁলোকে মোৰ চেনেলটোৰ কথা কিন্তু ইয়াতে নেটৱৰ্ক নাই চ' তেখেত তেওঁলোকে অলপ দেৰিকৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বাইদেউ চেনেলটো শ্বেয়াৰ কৰি দিবি আপোনালোকে কৰিব তেওঁ কৈয়ে দিছে গতিকে থেংক ইউ ভাইটি থেংক ইউ এইফালে আমাৰ
আমার পূজারি একদম মানে আমার অসরর আহি পাইছে দুদিয়া আমি বই ফটো ছটো ললু মানে লম ফটো লম ভিডিও এ করি আছো এতিয়া এতিয়া আমি ফটো লম অল পিছত গ্রুপ ফটো ওটিকে এখেতো মই মোরা পড়া নমস্কার জানাইছো এটা জানাই ওটিকে আমার ভাল লাগিছে বহুত ভাল লাগিছে দেখতে আমার আর পিছত যে ইমান কিনি আমাক রেসপন্স দিছে আমাক মানে মানে কিবা তা ভাবিছে আর এখন অসরল আইছে ওটিকে ভাল লাগিছে সো এখেতো মানে খাদ্য খাত ব্যস্ত আমার গীতা বাইদেউ মানে এখেতে আনিছে আমাক সব মানে পরিচালনা করে আমি আজি যে এই মইনা পুখুরী দেখিলোঁ এখেতর তত্ত্বাবধানত দেখিলোঁ এতিয়া ভাত খাব ধরেছে এফালে মামি এখেতে রাঁধছি নাকি বিরাট টেস্টি হয়েছে বিরাট টেস্টি হয়েছে এখেতো আছে গতে আমি লগ হয়ে এসাজ খালো বিরাট ভাল লাগিছে আর খাইলে মানুষবিলাক এটা এনেক বহি আছে সচাকৈ ভাল লাগিছে আহি বঢ়িয়া ন